নমস্কাৰ বন্ধুসকল সকলোলৈ শিৱৰাত্ৰিৰ শুভেচ্ছা জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছো মই পুৱাই গা পা ধুই আহি আমাৰ গাঁৱৰে মন্দিৰ এটাতে সেৱা কৰিবলৈ আহিছোঁ মোৰ লগত আহিছে জয় আৰু আমি দুয়োটাই ইয়াতে পূজা চূজা কৰি মেলি ঢকুৱাখানাৰ আমাৰ এইটো অঞ্চলতে যিবিলাকত পূজা হৈ আছে এই মন্দিৰবিলাকৰ কিছু দৃষ্টাংশও আপোনালোকক দেখাম গতিকে সকলোৱে একেলগে আমি ভিডিঅ'টো আৰম্ভ কৰিব লওক আৰু আপোনালোকো চাওক আজি ঢকুৱাখানাৰ কিছু কিছু অঞ্চলৰ পৰিৱেশবিলাক চাওক আপোনালোকে আমি পোনে পোনে পূজা কৰি আহি এয়া কলাকতাৰ দলঙৰ ওচৰতে ৰখিছোঁ ৰখি লৈ আপোনালোকক মানে আমাৰ ৰাস্তাটো দেখাবলৈ মন গ'ল মানে এতিয়া ফাগুন মাহত যিহেতু শিমলু ফুল ফুলিছে শিমলু ফুল ফুলি নদীৰ পাৰৰ পৰিৱেশটো ইমানেই সুন্দৰ হৈ পৰিছে আপোনালোকক নেদেখাই নোৱাৰিলোঁ গতিকে চাওক কলাকতাৰ পাৰ হৈ আহি আমাৰ এইটো ৰাস্তাৰ কাণতে যিটো মন্দিৰ আছে আপোনালোকক দেখাইছোঁ এয়া ভক্ত আহিবলৈ আৰম্ভ কৰিছে ইয়াৰ খুব সুন্দৰ পৰিৱেশ ভাল লাগিছে ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক যিটো ক্লিপছ দেখাইছিলোঁ এইটো ক্লিপছ হৈছে আপোনাৰ ব্লক চাৰিআলিৰ পূজা পাতিছে এয়া পূজাৰ কিছু দৃষ্টাংশ আপোনালোকক দেখাইছোঁ এয়া পূজাত মানে এতিয়া কলেজখন যিহেতু ওচৰতে আছে কলেজীয়া কলেজ স্কুল সকলোবিলাক ওচৰতে আছে এতিয়া স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীবিলাক ইয়াত আহিছে স্কুল ছুটি হোৱা কলেজ ছুটি হোৱাৰ পাছতেই সকলোবিলাক ইয়াত আহিছে আৰু ভিডিঅ'টো আজি বেছি দীঘলীয়া নকৰোঁ আৰু ইয়াৰ কিছু দৃষ্টাংশ আপোনালোকক দেখাইছোঁ সেইটো কামনি হয় আজি ভিডিঅ'টো